চাওক এই গোটেই বিষয়টো আচলতে এটা স্পৰ্শকাতৰ বিষয় আৰু উদ্বেগজনক বিষয় আমি ধাৰাবাহিকভাৱে এই কথাটো দেখুৱাই আহিছোঁ বা এই কথাখিনি আমি জানিবলৈ চেষ্টা কৰি আহিছোঁ বিভিন্নজনৰ পৰা যিহেতু যেতিয়া এই কথাটো ৰাজহুৱা কৰিছে যোৰহাট জিলাৰ অতিৰিক্ত আয়ুক্ত পংকজ বৰা ডাঙৰীয়াই যেতিয়া ৰাজহুৱা কৰিছে যে এটা পৰ্যবেক্ষণ শিশু পৰ্যবেক্ষণ গৃহত ইতিমধ্যে তেৰগৰাকীকৈ কিশোৰ ইতিমধ্যে আক্ৰান্ত হৈছে এইচ আই ভি পজিটিভ ওলাইছে আৰু তাৰপিছত সমান্তৰালভাৱে যে এই প্ৰক্ৰিয়াটো নিয়ন্ত্ৰণ কৰিবৰ কাৰণে ইতিমধ্যে এই কথাটো তেওঁ স্পষ্টকৈ কৈছে যে ড্ৰাগছৰ ব্যৱহাৰৰ জৰিয়তে ড্ৰাগছ সেৱন কৰাৰ বিষয়টোৱে কিন্তু ইয়াত বিশেষভাৱে প্ৰভাৱ বিস্তাৰ কৰিছে আৰু এই কথাখিনি আমি যিহেতু বিভিন্নজনৰ লগত কৈছোঁৱেই যে বিভিন্নজনৰ লগত আমি কথা পাতিছোঁ এই মুহূৰ্ততে মোৰ লগত উপস্থিত আছে যোৰহাটৰ এগৰাকী জ্যেষ্ঠ মনোৰোগ চিকিৎসক ডাক্তৰ চাদুল্লা ছাৰ মোৰ লগত উপস্থিত আছে মই গোটেই বিষয়টো ছাৰৰ ওচৰলৈ লৈ যাম ছাৰ যিহেতু আপুনি বিভিন্ন সময়ত এই যিটো জটিল সমস্যা এটা স্পৰ্শকাতৰ সমস্যা এই সমস্যাটোৰ আপুনি সন্মুখীন হৈছে আপোনাৰ ওচৰলৈ বিভিন্নজন যায় আপোনাৰ ওচৰত বহু তথ্যও সেইমতে আপুনি আপোনাৰ ওচৰত আছে গোটেই কথাখিনি কেনেকুৱা ধৰণে এটা ভয়াৱহ লৈছে আমি পূৰ্বতে মণিপুৰৰ কথা কওঁ বা আন আন ৰাজ্যৰ কথা কওঁ শেহতীয়াকৈ কিন্তু অসমতে বা যোৰহাটো আমাৰ যোৰহাটত এই বিষয়টো এতিয়া চৰ্চাত আহিছে গোটেই কথাখিনি ছাৰ হয় মই ইয়াত প্ৰেক্টিচ কৰা প্ৰায় সোতৰ ওঠৰ বছৰ হ'ল আৰু মই যি দেখাত আমাৰ এক্সপেৰিয়েঞ্চৰ মতে গ্ৰেজুৱেলি ড্ৰাগছ ৰিলেটেড কেচেছবোৰ ফৰ লাষ্ট এইট টু টেন ইয়াৰ্চত বহুতখিনি বাঢ়ি গৈছে এতিয়া এক্সপ এটা আমি দেখা পাইছোঁ যে তাত এক্সপনেঞ্চিয়েল গ্ৰোথ মানে ই ষ্টেপ ৱাইজ বাঢ়া নাই ই বহুত ভয় ভয়াৱহ ৰূপ লৈ বাঢ়িছে আৰু যিহেতু ড্ৰাগছ সেৱনৰ দুটা পদ্ধতি থাকে এটা হ'ল তেওঁলোকে ডাইৰেক্ট নাকত লৈ চেছ কৰে আৰু এটা হ'ল আই ভি ইউজ কৰে ছ' যেতিয়া মানুহ এজনে ড্ৰাগছ লৈ ধৰি লওক নাকেৰে যিটো চেজ কৰা বুলি কয় সেইটো পৰ্যায় গৈ গৈ লাষ্টত সেইটোত বেছি এমাউণ্ট লাগিব লগে লগা হয় যেতিয়া তেওঁলোকে নতুন পদ্ধতি এটা আৰম্ভ কৰে যে আই ভি ইউজ কৰাটো আৰু যিহেতু আই ভি ইউজ কৰা আৰম্ভ কৰে তেতিয়া তেওঁলোকক পইচাটো কম লাগে এমাউণ্টটো কম লাগে সেইকাৰণে তেওঁলোকে আই ভিটো বেছি প্ৰিফাৰ কৰে আৰু আই ভিটো প্ৰিফাৰ কৰি ইউজ কৰিবৰ কাৰণে তেওঁলোকক নিডলছ বা ছিৰিঞ্জেছ প্ৰয়োজন হয় সেইখিনি ধৰি লওক তেওঁলোকক শিকাই দিয়া মানুহো থাকে তেওঁলোকক ধৰি লওক পুৰণা যিসকল যিসকল ড্ৰাগছৰ ইউজ কৰে তেওঁলোকেও তেওঁক শিকাই দিয়ে চ' তেওঁলোকে নাজানি নুশুনি ই আই ভি ইউজ কৰা আৰম্ভ কৰে আৰু গ্ৰেজুৱেলি এজন যদি ইনফেক্টেড কেছ থাকিলে তাৰপৰা নিডিলেয়াৰ আৰম্ভ কৰিলে চ' সেইটো নিডিল চেয়াৰ আৰম্ভ কৰি কৰি গৈ আইডাৰ হেপাটাইটিছ চি হেপাটাইটিছ বি অ'ৰ এইচ আই ভি এই ধৰণৰ যি যিসকল ব্লাড ট্ৰাঞ্চমিটেড ডিজিজেছ থাকে ইয়াৰ পৰিমাত্ৰা বহুৰূপে বাঢ়ি গৈছে আৰু বিশেষকৈ আগতে আমি শুনিছিলোঁ যে মিজোৰাম বা অন্যান্য নৰ্থ ইষ্ট ৰিজনত ড্ৰাগছৰ এইচ আই ভি কেচেছ খুব বেছি কিন্তু এতিয়া খুব কৈ খুব দুখেই লাগে আমাৰ অসমতো নাম্বাৰ অফ কেচেছ খুব এক্সপনেঞ্চিয়েলি বাঢ়িছে চ' এডমিনিষ্ট্ৰেচনে এইটোৰ ওপৰত অলপ চকু দিব লাগে হলদ' দিয়ে আছে আমি চাই আছোঁ এডমিশ্যনটো বহুত কঠোৰ হৈছে ষ্টাৰ্টিং কৰি ড্ৰাগছ পেডলাৰ্ছসকলকো বহুতখিনি হেৰি কৰিছে ধৰিছে মেলিছে কিন্তু ড্ৰাগছ এনেকুৱা এটা বস্তু য'ত মানুহে সেৱন কৰিলে পিছত তেওঁলোকে এটা ট্ৰেপত আহি যায় আৰু তেওঁলোক বাৰম্বাৰ লাগি থাকে সেইটো কাৰণে আমি ট্ৰিটমেণ্টো অফাৰ কৰোঁ আৰু গভৰ্ণমেণ্টে বহুতখিনি ট্ৰিটমেণ্টো অফাৰ কৰিছে কিন্তু যিহেতু ই এটা এবাৰ লোৱাৰ পিছত বা অলপ দিন লোৱাৰ পিছত সেই তেওঁৰ মানুহজন ট্ৰেপ হৈ যায় বাৰে বাৰে লাগে চ' তেওঁলোকে ড্ৰাগছ লোৱাটো ৰেগুলাৰলি লৈ থাকে ছাৰ এতিয়া যে আজি যি কথাটো ৰাজহুৱা হৈছে তেৰগৰাকীকৈ কিশোৰ যিটো পৰ্যবেক্ষণ গৃহ আছে লিচুবাৰী এই তেৰগৰাকীকৈ কিশোৰৰ গাত এইচ আই ভি পজিটিভ এই কথাটো ৰাজহ ৰাজহুৱা হৈছে কিন্তু তেওঁলোক সেই কথাটো যি তেৰ গৰাকী হৈছে কিন্তু তেওঁলোকো আচলতে ড্ৰাগছ আসক্ত বা ড্ৰাগছ সেৱনকাৰী বুলি কৈছে মানে মূল বাহক এতিয়া ড্ৰাগছ হৈ পৰিছে নেকি ছাৰ হয় আমি গম পাওঁ যে এইচ আই বি কাৰণ বহুত থাকে মেইনলি আমি আগতে পঢ়া শুনাৰ ক্ষেত্ৰত গম পাইছিলোঁ যে এইটো ছেক্সুৱেলী ট্ৰাঞ্চমিটাৰ ডিজ বুলি গম পাইছিলোঁ তাৰ ছেকেণ্ড লাইনত আছিলে ইনজেকচন ইউজাৰ্ছ মানে ইনজেকচনৰ পৰা হয় কিন্তু এতিয়া যি দেখা গৈছে ইনজেকশ্যনটো নাম্বাৰ ওৱান হৈ পৰিছে ইনজেকশ্যনটো মানে ড্ৰাগছৰ ইনজেকশ্যন কি হয় হস্পিটেলত আমি যেতিয়া ইঞ্জেকশ্যন দিওঁ আমি বহুতখিনি প্ৰিকচনছ লওঁ য'ৰ পৰা এইচ আই ভি ইনফেকশ্যনছো বহুত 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 কম পৰিমাত্ৰাই মানে ট্ৰাঞ্চমিট হ'ব পাৰে কিন্তু এইচ আই ড্ৰাগ ইউজ কৰা মানুহসকল তেওঁলোকে কোনো ধৰণৰ প্ৰিকচনছ নলয় আৰু যিহেতু চিৰিঞ্জেছ বা এইখিনি বস্তু বিৰাট উপলব্ধও নহয় গতিকে তেওঁলোকে কি কৰে এজনে লোৱাৰ পিছত আন এজনৰ লগত নিডলছ শ্বেয়াৰ কৰে চ' সেই বস্তুটোৱে শ্বেয়াৰিং অফ দ্য নিডলছ শ্বেয়াৰিং অফ দ্য চিৰিঞ্জেছ এইখিনি বস্তুৱে ইজনৰ পৰা সিজনৰ ড্ৰাগছ এইচ আই বি ট্ৰাঞ্চমিট কৰে ইয়াতে মই এটা কথা ক'ব বিচাৰিছোঁ যে কিশোৰীসকল চাইল্ড যিখন জুভেনাইল জুভেনাইলৰ মাজত ড্ৰাগ এভিউজ ইনজেক্টেবল ড্ৰাগ এভিউজ এইটো এটা বিৰাট আচৰিত কথা হৈছে আমাৰ ওচৰত দেখা গৈছে পেচেণ্ট এজ ল' এজ এঘাৰ বছৰ সৰু ল'ৰা মোৰ ওচৰত আহিছে আই ভি ড্ৰাগ লৈ থকা বিৰাটেই চিন্তাৰ কথা এইটো ক্লাছ এঘাৰ বছৰ সৰু কিশোৰী হয় এঘাৰ বছৰ তেওঁ তেওঁ আই ভি লৈছে গতিকে কি পৰ্যায়লৈকে এই বস্তুটো গৈছে আপুনি মানে বিৰাট ভয়াৱহ ৰূপ লৈছে এইটো আচ্ছা এই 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 পৰ্যায়টো এই যিটো ব্যাধিৰ এইটো বহু সন্মুখীন বহুবাৰ সন্মুখীন হৈছে এইখিনি মানসিকভাৱে তেওঁলোকক কেনেকৈ সবল কৰিব পাৰিবা এই গোটেইখিনিত আপুনি বহুবাৰ সন্মুখীন হৈছে হয় প্ৰায় কেচেছ আহিয়ে থাকে আমাৰ ওচৰত ডাঙৰ মানুহও আহে আৰু কিশোৰীও আহে কিশোৰী কিন্তু এইবাৰ মই জানিবৰ আচৰিত হৈছোঁ যে তেৰজন কিশোৰী আমাৰ ইয়াত অসমত জইন হেল্থ চেণ্টাৰ যিটো আছে তাত তেৰজনৰ এইচ আই ডি পজিটিভ ওলাইছে আৰু আমি যদি স্ক্ৰীণিং কৰোঁ হয়তো আৰু বেছিও ওলাব পাৰে তাত কোনো আচৰিত কথা নহয় কাৰণ এইটো বিৰাট বিৰাটেই মানে ব্লাড ট্ৰাঞ্চমিটেড ডিজিজেছ হয় নিডুল শ্বেয়াৰিং কৰিলে ই এজনৰ পৰা ইজনৰ শৰীৰত ট্ৰাঞ্চমিট হ'বই গতিকে আমি খুব কচিয়াছ হ'ব লাগে আৰু কিছুমান পলিচিজ আহি আনিব লাগে যিটোৰ দ্বাৰা এইখিনি বস্তু আমি ৰখাব পাৰোঁ উপায় কি ছাৰ কেনেকুৱা ধৰণে এতিয়া প্ৰশাসনেও ধৰক কিছু কিছু সজাগতা কৰিছে বা ইয়াৰ মানে ইয়াৰ পৰা কেনেধৰণে আপোনাৰ আমাৰ সমাজৰ এই প্ৰজন্মক আপুনিয়ে কৈছে এঘাৰ বছৰীয়া কিশোৰৰ গাত আপুনি হেৰি পাইছে গতিকে কেনেকুৱা ধৰণে এইটো উপায় কি ধৰি লওক এতিয়া ইলেভেন ইয়েৰ্ছত আমি যিটো আহিছিলে কিশোৰী ইলেভেন ইয়েৰ্ছত আমি পাইছোঁ আই ভি ইউজ কৰা কিশোৰীক পাইছোঁ গতিকে প্ৰথম কথা হ'ল যে ড্ৰাগছ গভৰ্ণমেণ্টে বহুতখিনি পলিচি লৈছে আমি যে ড্ৰাগছ আমি ড্ৰাগছৰ এগেইনষ্টৰ যিখিনি মুভমেণ্ট আৰম্ভ কৰিছে গভমেণ্টে চ' ফাৰ্ষ্ট অফ অল ড্ৰাগছ এটা ধৰি লওক আমাৰ ছ'চাইটিৰ কাৰণে এটা বিৰাট জটিল সমস্যা হৈ পৰিছে সেই বস্তুটো গভৰ্ণমেণ্টে এৱেৰনেছ এটা আনিব লাগিব ঠিক আছে চ' কিন্তু তাৰ মাজতো এৱেৰনেছ বহুতখিনি আহিছে আৰু সেইখিনি চলিও আছে এৱেৰনেছ তাৰ মাজতো কি প্ৰকাৰে ড্ৰাগছ আহি পায় আমিতো আমি ক'ব নোৱাৰোঁ কিন্তু আহি পায় ড্ৰাগছ চ' ছেকেণ্ডলি আমি এৱেৰনেছ আনিব লাগিব যে ড্ৰাগছৰ এগেইনষ্টত আৰু তাৰপিছত আমি আনিব লাগিব সজাগতা আনিব লাগিব স্কুল লেভেলত কলেজ লেভেলত এৱেৰনেছ কৰিব লাগিব যে ড্ৰাগছটো সম্পূৰ্ণ লোৱাটো কেতিয়াও উচিত নহয় সেইটোৰ এগেইনষ্টত আমি কথা ক'ব লাগিব লগতে আমি চুই যাব লাগিব কথাটো যে ইনজেকশ্যনছ যদি কোনোবাই ট্ৰেপ হৈছেও যাতে তেওঁ কোনো ধৰণৰ ইনজেকশ্যনছ ব্যৱহাৰ নকৰে আৰু যদি কিবা কাৰণত বোলে ইনজেকশ্যন ব্যৱহাৰ কৰিবলগীয়া হৈছে তেওঁক ধৰি লওক কাৰো ইউজ কৰা ইনজেকশ্যন ব্যৱহাৰ কৰিব নালাগে মিনিমাম এই নলেজটো আমি দিবই লাগিব প্ৰথম কথা হ'ল যে আমি এইটো কোনোধৰণে আমি মানি নলওঁ ড্ৰাগছ লোৱাটো কিন্তু যিহেতু কোনোবাই যদি ট্ৰেপ হৈ গৈছেও তেওঁক আমি উদ্ধাৰ কৰিম আমি তেওঁক ট্ৰিটমেণ্ট দিম কিন্তু লগতে আমি তেওঁক এটা মেছেজ দি থ'ম যাতে কোনো ধৰণৰ ড্ৰাগ এবিউজাৰে যাতে ইজনৰ ইউজ কৰা নিডল বা চিৰিঞ্জ আনজনলৈ ইউজ নকৰে সেইটো ক্ষেত্ৰত ধৰি লওক আমাৰ প্ৰশাসনে বহুতখিনি ষ্ট্ৰিক্ট হৈছে আমাৰ ড্ৰাগছ কণ্ট্ৰল অফিচৰ যিখিনি অফিচাৰ আছে ড্ৰাগ ড্ৰাগ ইনস্পেক্টৰ আছে তেওঁলোক মই দেখা পাইছোঁ নিজেও দেখা পাইছোঁ যথেষ্টখিনি তেওঁলোকে ফাৰ্মাচীত যায় বা মনিটৰিং কৰে এজন ফাৰ্মাচিত যদি বেছি ছিৰিঞ্জ আহে তেওঁলোকে গৈ তাত নিজে মনিটৰিং কৰে যে আপোনালোকৰ ছিৰিঞ্জ ইমানখিনি আহিলে ইমানখিনি ক'ত দিলে আৰু বিশেষকৈ ইনচুলিন চিৰিঞ্জ যি যিসকল ডায়েবেটিক পেচেণ্ট থাকে তেওঁলোকক ইঞ্চুলিন ছিৰিঞ্জ লাগে আৰু এই ইঞ্চুলিন ছিৰিঞ্জটোতে মেক্সিমাম ড্ৰাগ এব্ৰুজাৰবোৰে ইউজ কৰে